উষা, মই আহো দিয়া, হয়তো মোৰ আজি আহি পাওঁতে অকণমান পলম হ'ব পাৰে। নেমাতিবা তুমি মোক দেউতা বুলি, কিমান কম আৰু তোমাক মই দেউতা বুলি নামাতিবলৈ, মই তোমাৰ দেউতা নহয়। তোমাৰ মা মোৰ পত্নী, কিন্তু তুমি মোৰ ছোৱালী নহয়। উষা, তুমি তাইক এটা কথা ভালদৰে বুজাই দিবা, যাতে তাই ভৱিষ্যতলৈ আৰু এনেকুৱা ভুল নকৰে। কিমান কৈছো আৰু মই তাইক দেউতা বুলি নামাতিবলৈ। মই আহিছো, ইমান ভাল মন এটালৈ ওলাইছিলো, দিলেই নহয় মূৰটো গৰম কৰি। শান্তি নাই তাৰমানে, এজনী কিমান কৈছো দেউতা বুলি নামাতিবলৈ, তাই মোক দেউতা বুলি মাতিলেহে গাটো হাত পৰে। ঐ তই এবাৰ দুবাৰ কথা কলে বুজি নাপাওঁ হা, কিমান কৈছো তোক দেউতা বুলি নামাতিবি বুলি। শান্তি নাই এই চপৰ পৰা। প্লিজ উষা, মোক একেবোৰ কথাকে বাৰে বাৰে সুধি নাথাকিবা, একেবোৰ প্ৰশ্নৰ উত্তৰ দি দি মোক একেবাৰে আমনি লাগি গৈছে। নবুজো আৰু বুজাৰ প্ৰয়োজন বোধো নকৰো, কাৰণ তাই মোৰ সন্তান নহয়। কৈছিলো সেইটো সময়ত মই আৱেগিক হৈ আছিলো, আৱেগত লোৱা সিদ্ধান্তই গোটেই জীৱনটো চলিব নোৱাৰি। খালি মই এটা কথা ভালদৰে জানো, তাই মোৰ সন্তান নহয়। প্লিজ উষা, তুমি মোক আৰু ধৈৰ্য পৰীক্ষা লৈ নাথাকিবা। বহুত হল, মই আৰু ধৈৰ্য ধৰি থাকিব নোৱাৰো, এইবাৰ মই কিবা এটা সিদ্ধান্ত ল'বই লাগিব। ঐ ছোৱালী হাৰামজাদী, ঘৰত আছনে নাই, ওলাই আহ, এইবোৰ মানুহৰ কাৰণেই গাঁওখনৰ ল'ৰা ছোৱালীবোৰ ধ্বংস হৈ গৈছে। ঐ হাৰামজাদী, আমি এইবোৰ কি শুনিছো, চিহ, শুনিয়েই লাজ লাগিছে। আচলতে তোক আজি আমি স্পষ্টকৈ সুধিবলৈ আহিছো। কি সুধিবলৈ আহিছে? তোৰ গৰ্ভত থকা সন্তানটোৰ বাপেক কোন? অঁ তই এজনী বিধৱা, তেনেস্থলত তোৰ গৰ্ভত সন্তান কেনেকৈ হ'ল? আপোনালোকে এইবোৰ কেনেকৈ প্ৰশ্ন কৰিছে? অঁ ঠিকেই কৈছ তই, আমাৰেই লাজ লাগিছে তোক এই প্ৰশ্নটো কৰিবলৈ। এজনী বিধৱা বোৱাৰী হৈ তোৰ এই কৰ্ম কৰিবলৈ তোৰ লাজ নালাগে? গিৰিয়েটো মৰা আজি 4 মাহেই হোৱা নাই, তই ইমান নিষ্কাম এটা কৰিবলৈ তোৰ লাজ নালাগিলনে? আপোনালোকে এইবোৰ কি প্ৰশ্ন কৰি আছে? মোৰ সন্তানটোৰ বাপেক? কিয় ৰৈ গলি কোৱা আকৌ কোন? মোৰ সন্তানটোৰ বাপেক মোৰ মৃত স্বামী। এইবোৰ চব মিছা কথা, তোৰ গিৰিয়ে মৰাৰ পিছত তোৰ ঘৰলৈ কোন আহি থাকে আমি দেখা নাপাওঁ নেকি? তাৰমানে আপোনালোকে মঞ্জিতক সন্দেহ কৰিছে? অঁ আপোনালোকে সন্দেহ কৰাটোৱে হয়, উষাৰ গৰ্ভত থকা সন্তানটিৰ দেউতাক ময়ে। শুনিলি নহয় তহঁতে, যা এতিয়া ইয়াৰ পৰা। ঐ তই বৰ বেছি কথা কৈছ, আমি ইয়াৰ পৰা নাযাওঁ, দুদিনৰ ভিতৰত তহঁতে ইয়াৰ পৰা যাব লাগিব, আৰু যদি তহঁতে ইয়াৰ পৰা নেযাওঁ তেতিয়াহ'লে সমাজ মাতি তহঁতৰ ব্যৱস্থা ল'ম, আমি চাই ল'ম তোক। মঞ্জিত তুমি বাৰু কিয় মিছা কথা ক'লা? মিছা নকৈ কম কি, মানুহৰ মনত এবাৰ বেয়া ভাৱ সোমোৱাৰ পিছত আৰু সেই ভাৱ সহজে আঁতৰি নাযায়, গতিকে সিহঁতক সঁচা কথা কৈও লাভ নাই। কাইলৈ ওলাবা, ৰাতিপুৱাই আমি ইয়াৰ পৰা গুচি যামগৈ। আজিকালি যে মানুহবোৰ কি হৈছে আৰু, ক'ত সিহঁত ক'ত তুমি, কিন্তু কাইলৈ যে যাবাগৈ ক'ত যাবাগৈ, আৰু মই তোমাৰ লগত কি বুলি যাওঁ? এতিয়া এইবোৰ প্ৰশ্ন কৰি থকা সময় নহয়, তোমাক মানুহে মোৰ লগত সন্দেহ কৰিলেই যেতিয়া মই তোমাকেই বিয়া পাতিম। কিন্তু মই সন্তান সম্ভৱা, তুমি মোৰ সন্তানটোক আকোৱালি ল'ব পাৰিবা জানো? পাৰিম, তোমাক আকোৱালি ল'ব পাৰিলে তোমাৰ সন্তানটিকো মই আকোৱালি ল'ব পাৰিম। মুঠতে কাইলৈ ৰাতিপুৱা তুমি বেগ চেগ বান্ধি ৰেডি হৈ থাকিবা, মই আহি তোমাক লৈ যাম। এয়াই সমাজৰ বিচাৰ, এজনী বিধৱা মহিলাৰ ওপৰত ইমান অত্যাচাৰ, মিছাটোকো সঁচা কৰি পেলালে, গতিকে আমি এই সমাজখন এৰি গুচি যাম। কিন্তু যাবা কলৈ? এই সমাজখনে ঢুকি নোপোৱা জেগালৈ, য'ত থাকিম কেৱল তুমি আৰু মই আৰু আমাৰ বিশ্বাসবোৰ। মই আহিছো এতিয়া, তুমি ৰেডি হৈ থাকিবা কাইলৈ। মই মানুহজনৰ স্মৃতিবোৰ পাহৰিবলৈ পৰা নাই, তেনেস্থলত মই
আনজন পুরুষৰ লগত যাবগৈ লাগিব। মই যাম, যাব লাগিব। মোৰ কাৰণে নহ'লেও মোৰ সন্তানটোৰ বাবেই যাব লাগিব। মোৰ সন্তানটোক দেউতাকৰ পৰিচয় দিব লাগিব, নহ'লে সমাজে মোৰ সন্তানটোক বেচা সন্তানৰূপে স্বীকৃতি দিব। ক'ত গ'ল আজি সেই বিশ্বাসবোৰ? এয়াই নেকি সেই বিশ্বাসবোৰ? মই এনেকৈ মনে মনে হাত সাৱতি বহি থাকিলে নহ'ব, মই ইয়াৰ ব্যৱস্থা ল'ব লাগিব অতি সোনকালে। দেউতা, তুমি যাবলৈ ওলালা নেকি? ৰ'বাচোন, মই তোমাক কথা এটা কওঁ। আজি আমাৰ স্কুলত মিটিং আছে, সকলো গাৰ্জেণ্টে যাব লাগিব। তুমি যাবানে দেউতা? মই নাযাওঁ, মই কিয় যাম? মাৰো ক বুজা, মই তোৰ দেউতাৰ নহয় বুলি কিমান কম আৰু। নহয় দেউতা, মা গৈয়ে থাকে, এবাৰ তুমি বোলানা। এবাৰ দুবাৰ কথা ক'লে বুজি নাপাওঁ নেকি? একেবাৰে চৰতে দাঁত চিকি দিম। কতা, সিদিনাখন দেখোন তুমি বৰ উস্তাদি মাৰি কৈছিলা তোমাৰ দেউতা এই সপ্তাহৰ মিটিঙত আহিব। কতা, নাহিলে দেখোন আজি? এই, মই জানো নহয়, সেইজন তাই নিজৰ দেউতাক নহয়, মোৰ মায়ে কৈছে নহয়। কিয় নহয়? সেইজন মোৰে দেউতা। দেউতা আহিব বিচাৰিছিল, কিন্তু অফিচৰ পৰা হঠাতে ফোন এটা আহিল, সেইকাৰণে দেউতা আহিব নোৱাৰিলে। ইছ, নালাগে দিয়া তুমি আমাৰ আগত ইমান মিছা কথা ক'বলৈ। তোমাৰ দেউতাই ভালেই নাপায়, গম পালো নহয়। অঁ, সঁচাকৈ দিয়া, তোমাৰ দেউতাই ভালেই নাপায়, তুমি আমাৰ আগত ইমান মিছা কথা ক'ব নালাগে। ইছ, লাজ পালে যে, এতিয়া কেনেকৈ গুচি গৈছা? মাজনী, কি হয়, কিয় কান্দি আছা, উঠাচোন। মা, তুমি মোক আজি এটা সঁচা কথা কোৱা, আচলতে মোৰ দেউতা কোন? কি হৈছে মাজনী, কিয় তুমি এনেকুৱা কথা সুধিছা? মোৰ লগৰবোৰে কৈছে এইজন বোলে মোৰ দেউতা নহয়, মোৰ হেনো দেউতা বেলেগ, সেইকাৰণে দেউতাই মোৰ লগত স্কুলৰ পেৰেণ্টছ মিটিঙত নাযায়। তোমাক কোনে কৈছে এইবোৰ কথা মাজনী? এইবোৰ চব মিছা কথা কৈছে তোমাক। তেনেহলে দেউতাই মোক কিয় মৰম নকৰে? দেউতাই তোমাক বহুত মৰম কৰে, কোনে কৈছে দেউতাই মৰম নকৰে বুলি? দেউতাৰ সময় নাই, তুমি দেখিছাই দেখোন। নহয় মা, তুমি মিছা কথা কৈছা, দেউতাই মোক মৰম নকৰে, কাৰণ মই দেউতাৰ সন্তান নহয়, মোৰ দেউতা থাকিও মই অনাথ। মা, কোনে কৈছে তুমি অনাথ বুলি? মই আছো নহয় তোমাৰ লগত, তুমি অনাথ হ'বই নোৱাৰা, তুমি মোৰ সন্তান মাজনী, তুমি এনেকুৱা কথা কেতিয়াও নক'বা। আহা, ভিতৰলৈ আহা। এক মিনিট ৰ'বাচোন, তুমি যাবলৈ ওলালা নেকি? কি হ'লনো, মোৰ দেৰি হৈ আছে। তোমাৰ লগত মোৰ এটা ইম্পৰ্টেণ্ট কথা আছে। পিছত ক'লে নহ'বনে? নহ'ব, বহুত পিছলৈ ৰৈ গ'লো, আৰু ৰ'ব নোৱাৰো। কোৱা কোৱা, সোনকালে কোৱা। তুমি মাইনাক তোমাৰ সন্তান হিচাপে মানি ল'ব পাৰা নে নোৱাৰা, তুমি মোক আজি এটা ফাইনেল ৰিজাল্ট দিয়া। উষা, আকৌ সেই একেবোৰ প্ৰশ্নই। মই তাইক খোৱা বোৱা পিন্ধা উৰা সকলোবোৰ দায়িত্ব লৈছোঁ, কিন্তু মই তাইক মোৰ ছোৱালী হিচাপে মানি ল'ব নোৱাৰো। তুমিয়ে কোৱাচোন, সেই কথাটো মই কেনেকৈ মানি লওঁ? মইতো তাইৰ দেউতাক নহয়। তেনেহ'লে মোৰো চিধা কথা, মই এটা সিদ্ধান্ত লৈছোঁ। তুমি সিদ্ধান্ত লৈছা? কি সিদ্ধান্ত লৈছা? তোমাৰ সন্তান নহয় বাবে মাইনাক তুমি তোমাৰ নিজৰ সন্তান বুলি ভাবি ল'ব নোৱাৰা। তুমি যেনেকৈ মাইনাক নিজৰ সন্তান বুলি ভাবি ল'ব নোৱাৰা, ময়ো মই জন্ম দিয়া মাইনাৰ কাৰণে তোমাক মোৰ স্বামী হিচাপে মানি ল'ব নোৱাৰিম। উষা, এইবোৰ তুমি কি কথা কৈছা? অঁ, তুমি যি শুনিছা মই তাকেই কৈছোঁ। তুমি মোক অনাৰ দিনাখন মাইনাৰ সম্পূৰ্ণ দায়িত্ব ল'ম বুলি তুমি মোক আনিছিলা, আজি তুমি মোক নিথৰুৱা অৱস্থা কৰিছা, মাইনাই মনত বহুত কষ্ট পাইছে, গতিকে আৰু মই মানি ল'ব নোৱাৰোঁ তোমাৰ মিছলীয়া কথাবোৰ, গতিকে মোৰ সিদ্ধান্ত মই নিজেই লৈছোঁ। উষা, তুমি এনেকুৱা সিদ্ধান্ত নল'বা, তুমি নহ'লে মই কেনেকৈ জীয়াই থাকিম? মই তোমাৰ সন্তানক মানি ল'ব পৰা নাই সঁচা, কিন্তু মই তোমাক বহুত ভাল পাওঁ। মোৰ সন্তানক যিয়ে বেয়া পায় মই তেওঁকো বেয়া পাওঁ। মই কাইলৈ ৰাতিপুৱাই মাইনাক লৈ ইয়াৰ পৰা গুচি যাম। উষা, তুমি তেনেকুৱা কাম নকৰিবা, প্লিজ প্লিজ, তুমি তেনেকুৱা কাম নকৰিবা। মাইনাক মই মোৰ সন্তান হিচাপে মানি ল'ম, তুমি মোক এৰি নাযাবা প্লিজ। মোৰ বহুত ডাঙৰ ভুল হৈ গ'ল, তুমি মোক ক্ষমা কৰি দিয়া। মই মাইনাৰ মনত বহুত কষ্ট দিলোঁ, এতিয়াৰ পৰা আৰু মই তাইক একো কষ্ট নিদিওঁ। মাইনা, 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 তুমি খেলি আছা? অঁ দেউতা, মই খেলি আছোঁ, তুমি খেলিবা নেকি মোৰ লগত? খেলিম খেলিম, কিন্তু এতিয়া নহয়, এতিয়া মই অফিচলৈ যাওঁ, অফিচৰ পৰা আহি তোমাৰ লগত খেলি থাকিম দেই। হ'ব দেউতা। আৰু তোমাৰ স্কুলত কেতিয়ালৈ গাৰ্জেন মিটিং আছে? পৰহিলৈ। এইবাৰ গাৰ্জেন মিটিঙত মই কিন্তু তোমাৰ লগত যাম দেই। সঁচানে দেউতা, তুমি মোৰ লগত যাবানে? অঁ আকৌ কিয় নাযাম, যাম। আৰু আবেলি তুমি ওলাই থাকিবা, আমি দুয়োটাই বজাৰলৈ যাম, তোমাক ঢেৰ আইচক্ৰীম কিনি দিম, নতুন চোলা কিনি দিম, আৰু তোমাক যি লাগে মই তাকেই দিম। সঁচাকৈ দিবা দেউতা? সঁচাকৈ দিম, এতিয়া মই অফিচলৈ যাওঁ দেই। অঁ দেউতা, যোৱা। এনেকৈ এখি ছোৱালীজনীক নিজৰ বুলি মানি ল'লে।